তো বন্ধুসকল আপোনালোকে ইতিমধ্যে যোৱা এক তাৰিখৰ পৰা যি এডমিট কাৰ্ড আপোনালোকে ডাউনলোড কৰিছে আৰু সেই এডমিট কাৰ্ডটো তেওঁলোকে কি কৰিছে অকণমান চেঞ্জ কৰিছে আৰু যোৱাকালি অৰ্থাৎ তিনি তাৰিখৰ পৰা আপোনালোকৰ যি এডমিট কাৰ্ড পুনৰ তেওঁলোকে ইছ্যু কৰিছে হয় বন্ধুসকল আপোনালোকে এডমিট কাৰ্ড যোৱাকালিও ডাউনলোড কৰিছে আৰু কিছুমান শিক্ষাৰ্থীৰ একজাম চেণ্টাৰ বা ৰোল নম্বৰ চেঞ্জ হৈছে আৰু কিছুমান শিক্ষাৰ্থী চেঞ্জ হোৱা নাই আগৰটোৱে ছেম আছে কিন্তু আপোনালোকে যোৱাকালি অৰ্থাৎ তিনি তাৰিখৰ পৰা পাব্লিছ হোৱা এডমিট কাৰ্ডখনহে আপোনালোকে আঠ তাৰিখৰ দিনাখন লৈ যাব হয় বন্ধুকল এটা কথা হ'ল আপোনালোকে এক্সামটো দিব এক্সামৰ পাছত আপোনালোকৰ অনলাইন কাউঞ্চিলিং হ'ব আৰু সেই অনলাইন কাউঞ্চিলিং আপোনালোকে কেনেকৈ কৰিব আৰু লগতে বন্ধুসকল বহুত শিক্ষাৰ্থীয়ে এটা কুৱেশ্যন সুধি আছে যে এডমিশ্যন ফীজ কিমান পৰিব গভাৰ্মেণ্টত হওক বা প্ৰাইভেটত আপোনালোকৰ এডমিশ্যন ফীজ কিমান পৰিব পাৰে হয় বন্ধুসকল লগতে বন্ধুসকল মই আপোনালোকক এই সেইটোৱেই জনাম যে আপোনালোকৰ যি এডমিশ্যন হ'ব সেই এডমিশ্যনৰ প্ৰক্ৰিয়াটোত যিহেতুকে আপোনালোকে অনলাইন কাউঞ্চিলিং কৰিব অনলাইন কাউঞ্চিলিঙৰ পাছত আপোনালোকে এতিয়া আপোনালোকে যদি নিজৰ ডিষ্ট্ৰিক্টত এডমিশ্যন নেপায় তেতিয়াহ'লে আদাৰ ডিষ্ট্ৰিক্ট বেলেগ ডিষ্ট্ৰিকত আপোনালোকে এডমিশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰিব নেকি বা বেলেগ ডিষ্ট্ৰিকত আপোনালোকে এডমিশ্যন ল'ব পাৰিব নেকি হয় বন্ধুসকল এনেধৰণৰ বহুত কথা আমাৰ আপোনালোকক এই ভিডিঅ'টিত জনাম তবন্ধ তেতিয়াহ'লে ভিডিঅ'টি হ'বলৈ গৈ আছে বহুত বহুত ইনফৰ্মেটিভ ভিডিঅ'টি শেহলৈকে চাব আৰু এনেধৰণৰ ইনফৰ্মেটিভ ভিডিঅ' পাই থাকিবলৈ মোৰ এই চেনেলটি এতিয়া পৰ্যন্ত ছাবস্ক্ৰাইব কৰা নাই তেতিয়া ছাবস্ক্ৰাইব কৰি মোক আগলৈ এনেধৰণৰ নতুন নতুন ভিডিঅ' বনোৱাত প্ৰেৰণা যোগাব বুলি মই আশা ৰাখিলোঁ তবলগ আজিৰ মোৰ বাহোন হয় বন্ধুসকল আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰাৰ পাছত একজাম দিব লাগিব একজামৰ পাছতে আপোনালোকে যিহেতুকে এডমিশ্যনৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব তাৰ আগতে বন্ধুসকল আপোনালোকে এডমিশ্যনৰ প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ আগত অৰ্থাৎ মেৰিট লিষ্টসমূহ পাব্লিছ হোৱাৰ আগত আপোনালোকে অনলাইন কাউঞ্চেলিং কৰিব লাগিব হয় বন্ধুসকল অনলাইন কাউঞ্চিলিংটো কেনেকুৱা ধৰণৰ হয় হয় বন্ধুসকল অনলাইন কাউঞ্চিলিঙত আপোনালোকৰ ডিষ্ট্ৰিক্টত থকা যিমান কেইখন ইনষ্টিটিউট আছে আপোনালোকে সেই ইনষ্টিটিউটবোৰ প্ৰিফাৰেঞ্চ হিচাপে চিলেক্ট কৰিব লাগিব হয় বন্ধুসকল অনলাইন কাউঞ্চিলিঙত বেলেগ আপোনালোকে একো কৰিব নালাগে কেৱল মাত্ৰ আপোনালোকৰ প'ৰ্টেলত গৈ পেলাই আপোনালোকৰ লগ ইন কৰি পেলাই আপোনালোকে লগ ইন কৰিব লগ ইন কৰাৰ পাছত আপোনালোকে কি কৰিব তাত আপোনালোকৰ ডিষ্ট্ৰিক্টত যিমান কেইখন ইনষ্টিটিউচন আছে যিমান কেইখন ডি এল এড চেণ্টাৰ আছে সকলোখিনি ইনষ্টিটিউচন তাত ওলাই আহিব আৰু সেই ইনষ্টিটিউচনবিলাকত আপোনালোকে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ ছেকেণ্ড প্ৰেফাৰেঞ্চ আৰু থাৰ্ড প্ৰিফাৰেঞ্চ হিচাপে আপোনালোকে চিলেক্ট কৰিব পাৰিব আৰু কিছুমান ইনষ্টিটিউচন বা কিছুমান ডিষ্ট্ৰিকত কি হয় পাঁচখন আছে তো পাঁচখনতে আপোনালোকে ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফ'ৰ্থ ফিফ্থ এনেধৰণে আপোনালোকে প্ৰিফাৰেঞ্চ হিচাপে দিব লাগিব আৰু সেই প্ৰিফাৰেঞ্চৰ মতে আপোনালোকৰ মেৰিট লিষ্টসমূহ পাব্লিছ কৰিব হয় বন্ধুকল আপোনাৰ নাম যদি ফাৰ্ষ্ট মেৰিট লিষ্টত অহা নাই তেতিয়াহ'লে আপোনাৰ যিটো ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ ফার্স্ট প্রেফারেন্স দিয়ে যদি ইনস্টিটিউশন তাদের যদি নাম হলে সেকেন্ড প্রেফারেন্স ইনস্টিটিউশন আসবেন বা থার্ড প্রেফারেন্স দিয়ে ইনটিউশন আসবেন তো এনে ধরনের আপনাদের অনলাইন কাউন্সেলিং করেন ভালো অবুত শিক্ষার্থী এই সুদি আছে যে প্রাইভেট ইনস্টিটিউশন কত কত আছে হয় ভালো প্রাইভেট ইনস্টিটিউশন যদি আমি চাবলে যাওয়া তো উজনি উজনি আপার আসাম যেন ডিস্ট্রিক্ট আছে তাত কোনো আপনাদের প্রাইভেট ইনস্টিটিউশন নাই কেৱল মাত্ৰ উত্তৰ অসমত আছে যিটো শোণিতপুৰ ডিষ্ট্ৰিকত এখন প্ৰাইভেট ইনষ্টিটিউচন আছে বাকী নগৰ ডিষ্ট্ৰিকত আছে তিনিখনমান ম মৰিগাঁও ডিষ্ট্ৰিকত আছে কামৰূপ মেট্ৰ'ত আছে কৰিমগঞ্জ বৰপেটা এনেধৰণে প্ৰাইভেট ডি এল এ চেণ্টাৰ নাই কাৰণে যদিহে তেওঁলোকে গভাৰ্মেণ্টত চাঞ্চ নাপায় তেতিয়াহ'লে তেওঁলোকৰ ডিষ্ট্ৰিকত কি হ'ব ইনটেক ফিল আপ হৈ যাব আৰু তেওঁলোকে আদাৰ ডিষ্ট্ৰিকত তেওঁলোকে কি কৰিব পাৰিব যে স্পট এডমিশ্যন ল'ব পাৰিব কিছুমান ইনষ্টিটিউচনবিলাকত তেওঁলোকে স্পট এডমিশ্যন ল'ব পাৰিব য'ত ভেকেণ্ট আছে যিবোৰ ইনষ্টিটিউচনত ভেকেণ্ট থাকি গৈছে বা ভেকেণ্ট লৈ গৈছে সেইবোৰ ইনষ্টিটিউচনত আদাৰ ইনষ্টিটিউচনৰ যদি তেওঁলোকে আদাৰ ডিষ্ট্ৰিকত থকা শিক্ষাৰ্থীসকলে যদি এডমিশ্যন পোৱা নাই তেতিয়াহ'লে তেওঁলোকে নিজৰ ডিষ্ট্ৰিকত বাদ দি বেলেগ ডিষ্ট্ৰিকত তেওঁলোকে এডমিশ্যন ল'ব পাৰিব যোৱাবাৰো এনেধৰণে হৈছে বহুত শিক্ষাৰ্থী এডমিশ্যন পোৱা নাছিলে নিজৰ হোম ডিষ্ট্ৰিক্টত তেওঁলোকে কি কৰিছে ডিমা চাওক বা নগাঁৱত বা কৰিমগঞ্জ বা বৰপেটা কিছুমান ডিষ্ট্ৰিকত তেওঁলোকে এডমিশ্যন ল'বলৈ সক্ষম হৈছে আদাৰ ডিষ্ট্ৰিকতো ত' বন্ধুসকল তেতিয়াহ'লে আপোনালোকে নিশ্চিন্ত মনে থাকক যদি আপোনাৰ ডিষ্ট্ৰিকত প্ৰাইভেট ইনষ্টিটিউচন নাই বা আপোনাৰ ইনষ্টিটিউচনত যদি ইণ্টেক ফিল আপ হৈ গৈছে আপুনি এডমিশ্যন ল'ব পৰা নাই তেতিয়াহ'লে আপুনি বেলেগ ডিষ্ট্ৰিক্টতো আপুনি এডমিশ্যন ল'ব পাৰিব বা বেলেগ ডিষ্ট্ৰিকতো আপুনি তাত এডমিশ্যনৰ কাৰণে যাব পাৰিব আৰু যিটো এডমিশ্যন আপোনালোকে স্পট এডমিশ্যন হ'ব আপোনালোকে তাত গৈ ডাইৰেক্ট এডমিশ্যন ল'ব পাৰিব আপোনালোকে কাউঞ্চিলিং হিচাপে আপোনালোকে নিজৰ ডকুমেণ্টছখিনি গোটেইখিনি লৈ গ'লে আপোনালোকে তাত ডাইৰেক্ট এডমিশ্যন ল'ব পাৰিব হয় মানুহগল এনেধৰণে আপোনালোকে অনলাইন কাউঞ্চিলিঙৰ পাছত আপোনালোকক প্ৰিফাৰেঞ্চ আহি যিটো কাৰ্ড অপ আহিব মেৰিট লিষ্ট পাব্লিছ কৰিব আৰু আৰু সেই মেৰিট লিষ্টত যদি আপোনাৰ নাম আহি যায় তেতিয়াহ'লে আপোনালোকে ফাৰ্ষ্ট মেৰিট লিষ্টতে এডমিশ্যন পাই যাব আৰু যদি ছেকেণ্ড মেৰিট লিষ্টত ফাৰ্ষ্ট মেৰিট লিষ্টত আহে নে ছেকেণ্ড মেৰিট লিষ্টত আহিব পাৰে থাৰ্ড মেৰিট লিষ্টত আহিব পাৰে থাৰ্ড মেৰিট লিষ্টৰ পাছত তেওঁলোকে কি কৰে স্পট এডমিশ্যনৰ যিটো প্ৰক্ৰিয়া সেইটো ষ্টাৰ্ট কৰি দিয়ে ত' যিবোৰ ৰেজিট্ৰেচনত ভেকেণ্ট থাকি যায় আৰু কেণ্ডিডেট নাই তেতিয়াহ'লে সেইবোৰ ৰেজিষ্ট্ৰেশ্যনত কি হয় স্পট এডমিশ্যন তেওঁলোকে কণ্ডাক্ট কৰে হয় বন্ধুসকল এনেধৰণে আপোনালোকে কাউঞ্চেলিং কৰিব এডমিশ্যন এডমিশ্যন ল'ব বা এডমিশ্যনৰ কাৰণে আপোনালোকে যদি নেপায় তেতিয়াহ'লে স্কুলত এডমিশ্যন ল'ব পাৰিব আদাৰ ডিষ্ট্ৰিক্টতো এতিয়া কথা হ'ল বন্ধুসকল আপোনালোকে যে এডমিশ্যন ল'ব সেই এডমিশ্যনৰ ফিজ কিমান পৰিব হয় বন্ধুসকল যদিহে আপোনালোকে প্ৰাইভেট ইনষ্টিটিউচনত এডমিশ্যন ল'বলৈ যায় বা প্ৰাইভেট ইনষ্টিটিউচনত যদি এডমিশ্যনৰ সুযোগ পায় তেতিয়াহ'লে আপোনালোকৰ কিন্তু এডমিশ্যন ফীজ বহুত বেছি পৰিব এজ কম্পেয়াৰ্ড টু গভৰ্ণমেণ্ট ইনষ্টিটিউচন কাৰণ বন্ধুসকল গভৰ্ণমেণ্ট ইনষ্টিটিউচনত আপোনালোকৰ পোন্ধৰশৰ পৰা তিনি হাজাৰ বা পাঁচ হাজাৰৰ ভিতৰত কমপ্লিট হয় আৰু সেইটো ইনষ্টিটিউচন ৱাইজ বাঢ়ি হয় অৰ্থাৎ বেলেগ বেলেগ ডিফাৰেণ্ট হয় কিছুমান ইনষ্টিটিউচনত আপোনাৰ তেৰশ চৈধ্যশতে এডমিশ্যন হৈ যাব কিছুমান ইনষ্টিটিউচনত আপোনাৰ একৈছশ বাইছতে হ'ব কিছুমান ইনষ্টিটিউচনত আপোনাৰ আকৌ আঠাইছশ সাতাইছশতে এডমিশ্যন হ'ব আৰু কিছুমান ইনষ্ট্ৰিউশ্যনত আপোনালোকৰ তিনি হাজাৰ পাঁচশ মানে আপোনালোকৰ যদি চাবলৈ যাওঁ তেতিয়াহ'লে এভাৰেজ হাইষ্ট টু হাইষ্ট ফাইভ থাউজেণ্ডৰ ভিতৰত আপোনালোকৰ এডমিশ্যন ফীজ কমপ্লিট হৈ যাব ফ'ৰ ফাৰ্ষ্ট ছেমিষ্টাৰ হয় মানে অকল ফাৰ্ষ্ট মেৰিট লিষ্টৰ যদি আপোনালোকে এডমিশ্যন ল'বলৈ যায় বা এডমিশ্যন ল'বলৈ দি গ'লে আপোনালোকে এই পাঁচ হাজাৰৰ ভিতৰত ট'টেল যিটো আপোনালোকৰ এডমিশ্যন ফীজ কমপ্লিট হৈ যাব আপোনালোকৰ যিটো ফাৰ্ষ্ট ইয়াৰৰ কাৰণে বা ফাৰ্ষ্ট ছেমিষ্টাৰৰ কাৰণে যদি গভৰ্ণমেণ্টত এডমিশ্যন পায় নেক্সট বন্ধুসকল আপোনালোকে যদি গভমেণ্ট ইনষ্টিটিউচনত আপুনি এডমিশ্যনৰ সুযোগ নেপায় বা এডমিশ্যনৰ চান্স নাপায় তেতিয়াহ'লে আপুনিতো প্ৰাইভেটত এডমিশ্যন ল'ব লাগিব বা প্ৰাইভেটত যদি আপোনাৰ নাম নাম আহিছে বা মেৰিট লিষ্টত নাম আহিছে তেতিয়াহ'লে আপুনি প্ৰাইভেটত যদি এডমিশ্যন ল'বলৈ যায় তেতিয়াহ'লে মিনিমাম সাতাইছ হাজাৰ টকা আপোনালোকে পে' কৰিব লাগিব এডমিশ্যনৰ টাইমত হয় বন্ধুসকল আপোনালোকৰ এডমিশ্যনৰ ফীজ সাতাইছ হাজাৰ টকা পৰিব প্ৰাইভেট ইনষ্টিটিউচনবিলাকত আৰু এই এডমিশ্যন ফীজ আপোনালোকৰ এটা ইয়েৰ কাৰণে সাতাইছ হাজাৰ টকা নেক্সট ইয়েৰ কাৰণে আপোনালোকৰ আকৌ সাতাইছ হাজাৰ টকা দিব লাগিব আৰু এই সাতাইছ হাজাৰ টকা কিছুমান ইনষ্টিটিউচনত কি হয় পাৰ চেমিষ্টাৰ হিচাপে লয়াইছ সাতাইছ আপোনালোকৰ চৌন্ন হাজাৰ অৰ্থাৎ ফিফটি ফ'ৰ থাউজেণ্ড হয় আৰু সেই ফিফটি ফ'ৰ থাউজেণ্ডটো তেওঁলোকে চাৰিৰে ডিভাইড কৰি দিয়ে আৰু সেই চাৰিৰে ডিভাইড যিটো এটা অংশ পৰে আৰু সেইটো পাৰ চেমিষ্টাৰ তেওঁলোকে এডমিশ্যন ফিজ হিচাপে লয় চাপ'জ আপোনালোকৰ তেৰ হাজাৰ পাঁচশ টকা ছে ছেমিষ্টাৰত আপোনালোকে এডমিশ্যন ফিজ পৰিব হয় বন্ধুসকল কিছুমান ইনষ্টিটিউচনতে আৰু কিছুমান ইনষ্টিটিউচনত আকৌ এটা ইয়াৰৰ এবাৰ তেওঁলোকে ফিজসমূহ লৈ লয় অৰ্থাৎ ট'টেল আপোনালোকে সাতাইছ হাজাৰ টকা কিছুমান ইনষ্টিটিউচনত পে' কৰিব লাগিব আৰু কিছুমান ইনষ্টিটিউচনত তেওঁলোকে ছেমেষ্টাৰ ৱাইজ তেৰ হাজাৰ পাঁচশ বা চৈধ্য হাজাৰ বা পোন্ধৰ হাজাৰত তেওঁলোকে এডমিশ্যন লয় বাকী ৰিমেইনিং যিটো ফিজ থাকে সেইটো নেক্সট ছেমেষ্টাৰত তেওঁলোকে কভাৰ কৰে বা নেক্সট ছেমেষ্টাৰত তেওঁলোকে ইনষ্টলমেণ্ট হিচাপে লৈ লয় হয় বন্ধুসকল এনেধৰণে আপোনালোকে এডমিশ্যনসমূহ ল'ব পাৰিব প্ৰাইভেট ইনষ্টিটিউচনবিলাকতো আৰু এডমিশ্যনৰ সম্পূৰ্ণ প্ৰচেছ যিকোনো প্ৰক্ৰিয়া সম্পূৰ্ণ কথা মই আপোনালোকক ক্ৰমান্বয়ে জনাই গৈ আছোঁ আৰু জনাই গৈ থাকিম আৰু সেই বন্ধুসকল লগতে আপোনালোকৰ পেট এক্সামৰ ৰিলেটেড কিছুমান ইম্পৰ্টেণ্ট টপিকছৰ কুৱেশ্যনো মই আপোনালোকৰ হোৱাটছআপ চেনেলত প্ৰভাইড কৰি আছোঁ আৰু যিসকল শিক্ষাৰ্থীয়ে হোৱাটছআপ চেনেলত এতিয়ালৈকে মোৰ সৈতে যোগাযোগ হোৱা নাই বা মোৰ সৈতে যিসকলে চেনেলটো হোৱাটছআপ চেনেলটো এতিয়ালৈকে যদি তেওঁলোকে ফ'ল' কৰা নাই তেতিয়াহ'লে ফ'ল' কৰক ছাবস্ক্ৰাইব কৰি দিয়ক যাতে আপোনালোকে হোৱাটছআপ চেনেলৰ থ্ৰোদি আপোনালোকৰ যিটো ইম্পৰ্টেণ্ট কুৱেশ্যনখিনি পাই থাকে বা ইম্পৰ্টেণ্ট যিখিনি আপডেটছ থাকে সেই আপডেটছখিনি মই আপোনালোকক একদম অতি কম সময়ৰ ভিতৰত আপোনালোকে গম পাই থাকিব যদি আপোনালোকৰ ইউটিউবত ভিডিঅ'সমূহ চাই তেতিয়াহ'লে ভিডিঅ'সমূহ অকণ লেটকৈ আহে তাৰ আগতে আপোনালোকে হোৱাটছআপ চেনেল বা ফেচবুক আইডিয়াত আপোনালোকে মোৰ সম্পূৰ্ণ ন'টিফিকেশ্যন আপডেটসমূহ পাই থাকিব ত' সেই বান্ধুসকল আপোনালোকে যদি এতিয়া পৰ্যন্ত হোৱাটছআপ চেনেল আৰু ফেচবুকত মোৰ যদি ফ'ল' কৰা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যনত দিয়া আছে আপোনালোকে মোক ফ'ল' কৰি দিয়ক যাতে সম্পূৰ্ণখিনি আপডেটছ আপোনালোকে যাতে আগতীয়াকৈ পাই থাকিব পাৰে তোমাৰ লগতে এজনে ভিডিঅ'টি বেছি দীঘলীয়া নকৰোঁ কিবা যদি জানিবলগীয়া থাকে কমেণ্ট চেকশ্যন আপোনালোকৰ কাৰণে কমেণ্ট চেকশ্যনত কমেণ্ট কৰক মই আপোনালোকৰ যিটো কুৱেৰিছ মই আপোনালোকৰ যি কুৱেশ্যন সেই কুৱেশ্যনখিনি এন্সাৰখিনি দিবলৈ চেষ্টা কৰিম তোমাৰ লগতে ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ জয় আই আহক